নমস্কাৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো নিৰুপমা বৰঠাকুৰে। এতিয়াৰ প্ৰধান বাতৰিসমূহত আছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে 75টা ডিজিটেল বেংকিং গোট ৰাষ্ট্ৰৰ নামত উৎসৰ্গা। বঙাইগাঁৱত এই উপলক্ষে আজি আয়োজিত অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ। ৰাজ্যত ৰেলৱে আন্তঃগাঁথনি সম্প্ৰসাৰণৰ বাবে থকা বাধাসমূহ দূৰ কৰাৰ লগতে এই বিষয়ত নতুন প্ৰকল্প স্থাপন সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্ব আৰোপ। গুৱাহাটী পৌৰ নিগমে মহানগৰবাসীৰ মৌলিক সমস্যাসমূহ সমাধানৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে বুলি নিগমৰ মেয়ৰ মৃগেন শৰণীয়াৰ প্ৰকাশ। ৰাজ্যৰ 100 বছৰ গৰকা ঐতিহ্যবাহী বৃক্ষসমূহৰ তথ্য লিপিবদ্ধ কৰাৰ বাবে বন বিভাগৰ বিশেষ প্ৰচেষ্টা গ্ৰহণ আৰু কুৱেইটত অনুষ্ঠিত এছীয় যুৱ এথলেটিকছ প্ৰতিযোগিতা 2022ৰ আজি সামৰণি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে 75টা ডিজিটেল বেংকিং গোট চমুকৈ ডি বি ইউ ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰিব। 2022-2023 বৰ্ষৰ কেন্দ্ৰীয় বাজেট উত্থাপন কৰি দিয়া ভাষণত বিত্তমন্ত্ৰীয়ে দেশৰ স্বাধীনতাৰ 75 বছৰ পূৰ্ণ হোৱাৰ সৈতে সংগতি ৰাখি 75খন জিলাত 75টা ডিজিটেল বেংকিং গোট গঠনৰ কথা ঘোষণা কৰিছিল। সমগ্ৰ দেশৰ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ চুক কোণলৈ ডিজিটেল বেংকিঙৰ সুবিধাসমূহ লৈ যোৱাটো সুনিশ্চিত কৰাৰ উদ্দেশ্যে এই ডিজিটেল বেংকিং গোটসমূহ স্থাপন কৰা হৈছে। 11টা ৰাজহুৱা খণ্ডৰ বেংক আৰু 12টা ব্যক্তিগত খণ্ডৰ বেংকৰ লগতে এটা ক্ষুদ্ৰ বিত্তীয় বেংক এই ব্যৱস্থাৰ অংশীদাৰ হৈছে। এই ডিজিটেল বেংকিং গোটসমূহে বেংকত ছেভিংছ একাউণ্ট খোলা, জমাধন পৰীক্ষা কৰা, পাছবুক ছপা কৰা, ধন হস্তান্তৰ, ঋণ একাউণ্ট, ক্ৰেডিট ডেবিট কাৰ্ডৰ আবেদন, কৰ পৰিশোধ, বিল পৰিশোধ আদিৰ দৰে সুবিধাসমূহ জনসাধাৰণলৈ আগবঢ়াব। এই গোটসমূহে গ্ৰাহকসকলক গোটেই বছৰটো বেংকিং খণ্ডৰ সামগ্ৰী আৰু সেৱাৰ ক্ষেত্ৰত ডিজিটীয় অভিজ্ঞতা প্ৰদান কৰিব। ইয়াৰ লগতে গোটসমূহে ডিজিটীয় বিত্তীয় শিক্ষাৰ সম্প্ৰসাৰণ ঘটোৱাৰ লগতে চাইবাৰ সুৰক্ষাৰ ক্ষেত্ৰতো সজাগতা বৃদ্ধিৰ উদ্দেশ্যে গ্ৰাহকসকলক শিক্ষিত কৰাত বিশেষ গুৰুত্ব দিব। এই উপলক্ষে বঙাইগাঁৱৰ পাঞ্জাৱ নেচনেল বেংকত আয়োজিত এটা অনুষ্ঠানত আজি কেন্দ্ৰীয় বন্দৰ, জাহাজ, জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰিব। ইয়াৰ পাছতে মন্ত্ৰীগৰাকীয়ে বঙাইগাঁৱৰ বীৰঝৰা ৰাজহুৱা পুথিভঁৰালত আয়োজিত হৰ দিন হৰ ঘৰ আয়ুৰ্বেদা শীৰ্ষক এটা মত বিনিময় অনুষ্ঠানতো অংশগ্ৰহণ কৰিব। ৰাজ্যত ৰেলৱে আন্তঃগাঁথনি সম্প্ৰসাৰণৰ বাবে থকা বাধাসমূহ দূৰ কৰাৰ লগতে এই বিষয়ত নতুন প্ৰকল্প স্থাপন সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৰুত্ব আৰোপ কৰিছে। উত্তৰ পূব সীমান্ত ৰেলৱেৰ মহাপ্ৰবন্ধক অংশুল গুপ্তা তথা ৰেলৱেৰ অন্যান্য জ্যেষ্ঠ বিষয়াসকলৰ লগতে অসম ৰাজ্যিক পৰিবহণ নিগমৰ পৰিচালন সঞ্চালক ৰাহুল চন্দ্ৰ দাসৰ সৈতে কালি এখন বৈঠকত মিলিত হৈ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই এই সন্দৰ্ভত আলোচনা কৰে। আলোচনাত মুখ্যমন্ত্ৰীয়ে কয় যে পল্টন বজাৰ এলেকাৰ পৰা গুৱাহাটী ষ্টেচনলৈ দ্বিতীয় প্ৰৱেশদ্বাৰ নিৰ্মাণৰ বাবে ৰাজ্য চৰকাৰে ৰেলৱেক ভূমি আবণ্টন দিয়াৰ লগতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ আগিয়াথুৰি ৰেল ষ্টেচনত আন্তঃগাঁথনি সম্প্ৰসাৰণৰ বাবে ৰাজ্য চৰকাৰে ভূমি আবণ্টন দিব বুলি উল্লেখ কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে হস্তী কৰিডৰ আৰু ৰেল দুৰ্ঘটনাত হাতীৰ মৃত্যুৰ দৰে ঘটনাৰ পৰা পৰিত্ৰাণৰ বাবে উচ্চ প্ৰযুক্তিৰ ব্যৱহাৰৰো পোষকতা কৰে। বৈঠকত মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ লগতে অন্যান্য বিষয়াসকল উপস্থিত আছিল। গুজৰাটৰ ছেণ্ট চিটিৰ নৰ্মদা একতা নগৰত অনুষ্ঠিত দেশৰ বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ আইন মন্ত্ৰী আৰু সচিবসকলৰ সন্মিলনত অংশগ্ৰহণ কৰি ৰাজ্যৰ আইন আৰু ন্যায় বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ৰাজ্যখনৰ আইন আৰু ন্যায় ব্যৱস্থাৰ সৈতে জড়িত বিভিন্ন দিশৰ বিষয়ে বক্তব্য আগবঢ়ায়। সন্মিলনত কালি ৰাজ্যৰ আইন আৰু ন্যায় বিভাগৰ মন্ত্ৰী শ্ৰীদাসে ৰাজ্যখনৰ আইন বিভাগৰ গৌৰৱোজ্জ্বল ইতিহাসৰ এটি আভাস দাঙি ধৰাৰ লগতে বিভাগটোৰ কাম কাজ তথা বিধেয়ক আইন আদি প্ৰণয়নৰ ক্ষেত্ৰত বিভাগটোৱে পালন কৰা গুৰুত্বপূৰ্ণ ভূমিকাৰ বিষয়েও অৱগত কৰে। মন্ত্ৰী শ্ৰীদাসে ৰাজ্যৰ আদালতসমূহৰ আন্তঃগাঁথনিৰ উন্নয়ন সাধন, গোচৰৰ ক্ষিপ্ৰ নিষ্পত্তিকৰণ আৰু নিষ্পত্তি নোহোৱাকৈ থকা গোচৰৰ সংখ্যা হ্ৰাস কৰা, দ্ৰুত ন্যায় প্ৰদানৰ বাবে শক্তিশালী পৰিৱেশ সৃষ্টি, বিনামূলীয়া আইনী সাহায্য প্ৰদান আদি বিষয়সমূহত চৰকাৰ তথা আইন আৰু ন্যায় বিভাগে গ্ৰহণ কৰা পদক্ষেপ সন্দৰ্ভত বক্তব্য আগবঢ়ায়। সন্মিলনত মন্ত্ৰী শ্ৰীদাসে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ আইন আৰু ন্যায় ব্যৱস্থাৰ সংস্কাৰ সাধনৰ বাবে গ্ৰহণ কৰা পদক্ষেপৰ আদৰণি জনাই কয় যে প্ৰধানমন্ত্ৰীয়ে লোক আদালত ব্যৱস্থা অধিক সক্ৰিয় আৰু কাৰ্যকৰী কৰাত অগ্ৰাধিকাৰ দিছে। স্থানীয় পৰ্যায়ৰ বিবাদসমূহৰ দ্ৰুত নিষ্পত্তি কৰাৰ ক্ষেত্ৰত লোক আদালতৰ ভূমিকা গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰি মন্ত্ৰী দাসে ন্যায়প্ৰাপ্তিৰ সুবিধাৰ পৰা
কোনেও যাতে বঞ্চিত নহয় সেই দিশত গুৰুত্ব আৰোপ কৰে। সাম্প্ৰতিক সময়ত অপ্ৰাসংগিক হৈ পৰা পুৰণি আইন কিছুমান বাতিলৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা পদক্ষেপৰ বিষয়েও মন্ত্ৰী দাসে সন্মিলনত কয়। উল্লেখযোগ্য যে এই সন্মিলনত আইন শিক্ষাৰ ক্ষেত্ৰত থকা প্ৰত্যাহ্বান, চৰকাৰী বিভাগসমূহৰ সৈতে জড়িত থকা বিভাগসমূহৰ নিষ্পত্তিৰ বাবে বিকল্প ব্যৱস্থা, জিলা আৰু নিম্ন আদালতসমূহত খালী হৈ থকা পদসমূহৰ পূৰণৰ ব্যৱস্থা, ই কোৰ্ট আৰু ডিজিটেল কোৰ্ট আদি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ে দেশৰ বিভিন্ন ৰাজ্যৰ আইন মন্ত্ৰী আৰু সচিবসকল মাজত আলোচনা হয়। আজি এই সন্মিলনৰ সামৰণি পৰিব। গুৱাহাটী পৌৰ নিগমে মহানগৰবাসীৰ মৌলিক সমস্যাসমূহ সমাধানৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে বুলি নিগমৰ মেয়ৰ মৃগেন শৰণীয়াই প্ৰকাশ কৰিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ দৃষ্টিপাত অনুষ্ঠানত অংশগ্ৰহণ কৰি কালি শ্ৰী শৰণীয়াই গুৱাহাটীৰ উন্নয়ন সন্দৰ্ভত আলোকপাত কৰে। তেওঁ কয় যে স্বচ্ছতা, খোৱাপানী আৰু ষ্ট্ৰীট লাইটৰ সমস্যা গুৱাহাটীবাসীৰ বাবে মৌলিক সমস্যাৰূপে দেখা দিছে। পৌৰ নিগমে মুঠ 30% পানীহে নাগৰিকসকলক যোগান ধৰিবলৈ সক্ষম হৈছে। বৰ্তমান জল বোৰ্ডৰ অধীনত পানী যোগান ব্যৱস্থাৰ অগ্ৰগতিৰ বিষয়ে সদৰি কৰি তেওঁ কয় যে অতি শীঘ্ৰেই গুৱাহাটীবাসীৰ পানীৰ সমস্যাৰ সমাধান হ'ব। গুৱাহাটীৰ স্বচ্ছতা সন্দৰ্ভত তেওঁ কয় যে মহানগৰীখন চাফ চিকুণ কৰি ৰখাৰ বাবে পৌৰ নিগমৰ কৰ্মচাৰীসকলে উৰে নিশা কাম কৰি থাকে। জাবৰ নিয়া গাড়ীসমূহ বৰ্তমান দিনৰ ভাগত বন্ধ ৰখা হৈছে আৰু পৌৰ নিগমৰ চাফাই কৰ্মীসকলে নিশাৰ ভাগতেই জাবৰ জোঁথৰসমূহ আঁতৰাই মহানগৰীখন পৰিষ্কাৰ কৰি ৰাখিছে। আনহাতে সমগ্ৰ মহানগৰীখনৰ বাট পথত ষ্ট্ৰীট লাইটসমূহ কাৰ্যকৰী কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে প্ৰয়োজনীয় পুঁজিৰ অনুমোদন জনোৱা হৈছে বুলিও শ্ৰীশৰণীয়াই লগতে জানিবলৈ দিয়ে। ডিব্ৰুগড়ৰ মাইজানৰ খহনীয়া পৰিদৰ্শনৰ উদ্দেশ্যে আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ডিব্ৰুগড়ত উপস্থিত হ'ব। ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়াৱহ ৰূপ লোৱা মাইজান অঞ্চল পৰিদৰ্শনৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ৰ হনুমান বক্স সুৰজমল কানৈ মহাবিদ্যালয়ৰ মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰিব। ইয়াৰ পাছত ডঃ শৰ্মাই জিলা উপায়ুক্তৰ কাৰ্যালয় চৌহদত নিৰ্মিত ডঃ ভূপেন হাজৰিকাৰ এটা মূৰ্তিও উন্মোচন কৰিব। গুৱাহাটীলৈ উভতাৰ পূৰ্বে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আছাম টি গোল্ডেন কাপ ফুটবল টুৰ্ণামেণ্টতো উপস্থিত থাকিব বুলি আমাৰ সংবাদদাতাই জনাইছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যৰ বন বিভাগে 100 বছৰ গৰকা ঐতিহ্যবাহী বৃক্ষসমূহৰ তথ্য লিপিবদ্ধ কৰাৰ বাবে বিশেষ প্ৰচেষ্টা গ্ৰহণ কৰিছে। এই ক্ষেত্ৰত প্ৰয়োজনীয় সকলোধৰণৰ সহায় সহযোগিতা আগবঢ়োৱাৰ বাবে বিভাগে ৰাজ্যৰ জনসাধাৰণলৈ আহ্বান জনাইছে। জনসাধাৰণে বৃক্ষৰ আনুমানিক বয়স, অৱস্থান, চমু ইতিহাস, বৃক্ষৰ গুৰি আৰু উপৰিভাগৰ স্থিৰ চিত্ৰ, অতিৰিক্ত বিশেষত্বৰ লগতে পৰ্যবেক্ষকৰ নাম আৰু ঠিকনাসহ ৰাজ্যৰ বন বিভাগলৈ তথ্য প্ৰেৰণ কৰিব পাৰিব বুলি বিভাগীয় সূত্ৰই প্ৰকাশ কৰিছে। মানাহ ৰাষ্ট্ৰীয় উদ্যানত উৎপন্ন হোৱা কাৰ্বন ডাই অক্সাইড বিদেশৰ বজাৰত বিক্ৰীৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে। দ্য এনাৰ্জি এণ্ড ৰিচোৰ্চ ইনষ্টিটিউট চমুকৈ টেৰিয়ে এই পৰিকল্পনা হাতত লৈছে। কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বায়ুমণ্ডলত বৃদ্ধি পাই থকাৰ ফলত সম্প্ৰতি বতৰ আৰু জলবায়ুৰ অস্বাভাৱিক পৰিৱৰ্তন হ'বলৈ ধৰিছে। সেয়েহে ভাৰতৰ বিভিন্ন ৰাষ্ট্ৰীয় উদ্যানত মৰা গছপাত আদি উপাদানৰ পৰা নিৰ্গত হৈ থকা কাৰ্বন ডাই অক্সাইড বৈজ্ঞানিক প্ৰক্ৰিয়াৰে সংগ্ৰহ কৰি ইউৰোপ আমেৰিকাৰ দৰে দেশত থকা কাৰ্বনৰ বজাৰত টেৰিয়ে ইতিমধ্যে বিক্ৰী কৰিছে। ভাৰতৰ পেৰিয়াৰ ৰিজাৰ্ভ, দুধবা, সুন্দৰবন ব্যাঘ্ৰ প্ৰকল্পত ইতিমধ্যে এই প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। সমান্তৰালভাৱে মানাহ ৰাষ্ট্ৰীয় উদ্যানত প্ৰথমে বায়মাছ এছেছমেণ্টৰ জৰিয়তে ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভাগত নিহিত হৈ থকা কাৰ্বনৰ পৰিমাণ পৰীক্ষা কৰা হ'ব আৰু তাৰ পাছতেই সেই কাৰ্বন সংগ্ৰহ কৰি বিদেশৰ বজাৰত বিক্ৰী কৰা হ'ব। উল্লেখযোগ্য যে মানাহৰ পৰা আহৰণ কৰি বিক্ৰী কৰা কাৰ্বন ডাই অক্সাইডৰ পৰা লাভ কৰিবলগীয়া অৰ্থৰ পৰিমাণ প্ৰায় 10 কোটি টকা হ'ব বুলি ধাৰণা কৰা হৈছে। কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰালয়ৰ অধীনৰ কামৰূপ জিলাৰ নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত দেশজুৰি নিজৰ প্ৰতিভাক কেন্দ্ৰীভূত কৰাৰ প্ৰয়াসেৰে আজি দিনজোৰা কাৰ্যসূচীৰে জিলা পৰ্যায়ত কেন্দ্ৰীয়ভাৱে যুৱ উৎসৱ, যুৱ সংবাদ @2047 শীৰ্ষক বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। ৰঙিয়া মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আয়োজিত এই অনুষ্ঠানৰ সৈতে সংগতি ৰাখি বিভিন্ন প্ৰতিযোগিতাৰো আয়োজন কৰা হৈছে। জিলা পৰ্যায়ৰ এই প্ৰতিযোগিতাৰ বিজয়ীসকলে ৰাজ্যিক পৰ্যায় আৰু পৰৱৰ্তী পৰ্যায়ত ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। দুদিনীয়াকৈ আয়োজিত মৰিগাঁও দিৱসৰ আজি সামৰণি পৰিব। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে কালি মুকলি অধিৱেশনত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি কয় যে মৰিগাঁও জিলা অচিৰেই দেশৰ উন্নত জিলা হিচাপে পৰিগণিত হ'ব আৰু সেইবাবে ৰাজ্য চৰকাৰে প্ৰণালীবদ্ধভাৱে কাম কৰি আছে।
তেওঁ শিক্ষিত নিবনুৱা যুৱকসকলক কৃষিখণ্ডত মনোনিৱেশ কৰি সুস্থ গ্ৰাম্য অৰ্থনীতি গঢ়ি তুলিবলৈ আহ্বান জনায়। মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীয়ে আদৰণি ভাষণ দিয়া সভাত ৰাজ্যৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই অহা নৱেম্বৰ মাহত মৰিগাঁও চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হ'ব বুলি উল্লেখ কৰে। তেওঁ লগতে জাগি ভকতগাঁৱত কপিলী নৈৰ ওপৰত 75 কোটি টকা ব্যয় সাপেক্ষে এখন দলঙৰ কাম আৰম্ভ কৰা হ'ব বুলিও ঘোষণা কৰে। সভাত ভাষণ দি হস্ততাঁত বিভাগৰ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই মৰিগাঁও জিলাৰ মায়ং খণ্ডত হস্ততাঁত বিভাগে শীঘ্ৰেই এখন অভিলাষী আঁচনি ৰূপায়ণ কৰিব বুলি ঘোষণা কৰে। পাছত ৰাজ্যপালগৰাকীয়ে মৰিগাঁও জিলা পুথিভঁৰালৰ সন্মুখত মুক্তিযোদ্ধা প্ৰয়াত মহদানন্দ গোস্বামীৰ এটা প্ৰতিমূৰ্তিও উন্মোচন কৰে। কুৱেইটত অনুষ্ঠিত এছীয় যুৱ এথলেটিকছ প্ৰতিযোগিতা 2022ৰ আজি সামৰণি পৰিব। দ্বিবাৰ্ষিক এই এথলেটিকছ প্ৰতিযোগিতাত এইবাৰ 35 জনীয়া ভাৰতীয় দলে অংশগ্ৰহণ কৰিছে। এইবাৰ হৈছে এই প্ৰতিযোগিতাৰ চতুৰ্থ সংস্কৰণ। ভাৰত এইবাৰ প্ৰতিযোগিতাত চীনৰ পিছতে দ্বিতীয় সফল দল হিচাপে বিবেচিত হৈছে। ভাৰতীয় এথলীটসকলে 3টা সোণ, 7টা ৰূপ আৰু 7টা ব্ৰঞ্জসহ মুঠ 17টা পদক অৰ্জন কৰিছে। উল্লেখযোগ্য যে 2019 চনত হংকঙত অনুষ্ঠিত প্ৰতিযোগিতাৰ পূৰ্বৰ সংস্কৰণতো ভাৰতে দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছিল। চলিত বৰ্ষৰ সংস্কৰণত ভাৰতৰ কুলদীপ কুমাৰে পোল ভল্টত ব্ৰঞ্জৰ পদকেৰে দেশৰ হৈ প্ৰথমটো পদক অৰ্জন কৰে। ইপিনে শ্বটপুটত আকাশ যাদৱে ভাৰতৰ হৈ প্ৰথমটো সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হয়। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত চমু অৱলোকন আগবঢ়াইছে নিৰ্মালী শৰ্মাই। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহত বিভিন্ন বাতৰিয়ে শিৰোনাম দখল কৰিছে। বানে ক্ষতি কৰা ৰাজ্যখনত বিকল্প কৃষি প্ৰণালীত গুৰুত্ব দিবলৈ সংশ্লিষ্ট বিভাগসমূহক মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই জনোৱা আহ্বানৰ বাতৰিটো দৈনিক জনমভূমিয়ে অসমত বিকল্প কৃষিত গুৰুত্ব দিবই লাগিব শিৰোনামেৰে প্ৰকাশ কৰাৰ লগতে দৈনিক অসম কাকতে কেন্দ্ৰ ৰাজ্যৰ আঁচনিৰ সম্যক সমীক্ষাৰ পোষকতা মুখ্যমন্ত্ৰীৰ অসমীয়া খবৰে ৰাজ্যত 70% কৃষি উৎপাদন হ্ৰাস ইত্যাদি শিৰোনামেৰে প্ৰকাশ কৰিছে। একেটা বাতৰিকে দ্য চেণ্টিনেল কাকতখনে ষ্টাডি ৰিভিলছ নিউ ফেক্টছ অফ ফ্লাড এণ্ড ইৰোচন পেৰিল শিৰোনামেৰে প্ৰকাশ কৰিছে। কৃষিক বৃত্তি হিচাপে লোৱাৰ বাবে ৰাজ্যপাল জগদীশ মুখীয়ে জনোৱা আহ্বানৰ বাতৰিটো দৈনিক অসম কাকতখনে প্ৰথম পৃষ্ঠাত স্থান দিছে। অসমীয়া খবৰ কাকতে পূৰ্বে ভেনচাৰ জিলা বুলি কোৱা মৰিগাঁৱত এতিয়া প্ৰগতিৰ বাট বুলি মন্ত্ৰী পীযুষ হাজৰিকাই কৰা মন্তব্যৰ বাতৰিটো প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দ্য কনক্লেভ 2022 শুভাৰম্ভ কৰি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে উত্তৰ পূবৰ উন্নয়ন অবিহনে ভাৰত শক্তিশালী নহয় বুলি কৰা মন্তব্যক অসমীয়া প্ৰতিদিন কাকতে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। ইয়াৰ লগতে কাকতখনে দিল্লীৰ কনক্লেভত বাৰাণসীৰ পৰা বগীবিললৈ সুদীৰ্ঘ ৰিভাৰ ক্ৰুইজ আৰম্ভ হ'ব বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ঘোষণা কৰা বাতৰিটো গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। বিশ্বৰ 121খন ক্ষুধাৰ্ত ৰাষ্ট্ৰৰ তালিকাত 107 নম্বৰ ভাৰত শীৰ্ষক এটা বাতৰি আমাৰ অসম কাকতৰ লগতে প্ৰায় কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে। গৃহমন্ত্ৰী অমিত শ্বাহে অসম বানমুক্ত হ'ব বুলি কৰা ঘোষণাক দৈনিক অসমে শিৰোনাম হিচাপে প্ৰকাশ কৰাৰ লগতে আন কাকতসমূহেও গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূতে জনজাতিকৰণক লৈ 6 জনগোষ্ঠীৰ সকলো সংগঠন মিলিত হ'ব বৈঠকত বাতৰিটো প্ৰথম পৃষ্ঠাত স্থান দিছে। আনহাতে কাকতখনে পৰিবহণ নিগমত 2274 কৰ্মচাৰীৰ অধিকাংশই বৰ্খাস্ত হোৱাৰ সম্ভাৱনাৰ বাতৰি এটাও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমত নীতি নিয়ম ভংগেৰে টোল গেট নিৰ্মাণ কৰা শীৰ্ষক বাতৰিৰ লগতে ঘোচ লৈ থকা অৱস্থাতে হাতেলোতে ধৰিলে লাটমণ্ডল আব্দুল বাকী শেখক এই বাতৰি দুটা দৈনিক জনমভূমিয়ে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে আবাহন থিয়েটাৰত মঞ্চস্থ নহয় লোভিতা, শিৱসাগৰৰ লেখিকা সমাৰোহৰ অধিৱেশনত শতাধিক গ্ৰন্থ উন্মোচন, হাতী কৰিডৰত উচ্চ প্ৰযুক্তিৰ ব্যৱস্থা কৰিবলৈ ৰেলৱেক মুখ্যমন্ত্ৰীৰ নিৰ্দেশ, গেৰুকামুখত আছুৰ বৃহৎ মানৱ শৃংখল ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত এক চমু অৱলোকন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে 75টা ডিজিটীয় বেংকিং গোট ৰাষ্ট্ৰৰ নামত উৎসৰ্গা বঙাইগাঁৱত এই উপলক্ষে আয়োজিত অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অংশগ্ৰহণ, ৰাজ্যত ৰেলৱে আন্তঃগাঁথনি সম্প্ৰসাৰণৰ বাবে থকা বাধাসমূহ দূৰ কৰাৰ লগতে এই বিষয়ত নতুন প্ৰকল্প স্থাপন সন্দৰ্ভত মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্ব আৰু গুৱাহাটী পৌৰ নিগমে মহানগৰবাসীৰ মৌলিক সমস্যাসমূহ সমাধানৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে বুলি নিগমৰ মেয়ৰ মৃগেন শৰণীয়াৰ প্ৰকাশ, ৰাজ্যৰ 100 বছৰ গৰাকী ঐতিহ্যবাহী
লক্ষ্যসমূহৰ তথ্য লিপিবদ্ধ কৰাৰ বাবে বন বিভাগৰ বিশেষ প্ৰচেষ্টা গ্ৰহণ আৰু কুৱেইটত অনুষ্ঠিত এছীয় যুৱ এথলেটিকছ প্ৰতিযোগিতা 2022ৰ আজি সামৰণি। আমাৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল। আকাশবাণী গুৱাহাটীৰ মহাবাহু অকণি।